আমাৰ প্ৰভু তথা উদ্ধাৰকৰ্তা যীশুখ্ৰীষ্টৰ সৰ্বশ্ৰেষ্ঠ অতুলীয় নামত দৈনিকুটি শুনোতালৈ বিশেষ অভিনন্দন। আজি 30 আগষ্টৰ দিন শুক্ৰবাৰ 2024। আজি যি বিষয় পাঠ কৰিম, যি বিষয় শিকিম, এয়া হ'ল প্ৰভু আপোনাক ৰক্ষা কৰে। আহক আমি চাওঁ পবিত্ৰ শাস্ত্ৰ ইয়াৰ বিষয়ে কি কয়। আমি পাঠ কৰিম গীতমালা 121:3। আহক আমি পাঠ কৰোঁ। তেওঁ তোমাৰ ভৰি লৰচৰ হ'বলৈ নিদিব, তোমাৰ ৰক্ষী এজনা টোপনি নাযাব। গীতমালা 121 পদটো ভালদৰে চাওক। প্ৰথম ব্যক্তিৰ পৰা আৰম্ভ হোৱা এই গীতমালাৰ আখ্যান মই তৃতীয় ব্যক্তিলৈ সলনি হয় আপোনাৰ তৃতীয় পদৰ পৰা। ডাউদে পৰ্বতৰ ফালে খোজকাঢ়ি গৈ থাকোঁতে উপলব্ধি কৰিলে যে প্ৰভুৱে তেওঁলোকক ভাল বস্তুৰে আশীৰ্বাদ কৰিলে। তেওঁৰ চৌপাশৰ সকলো লোকসকলৰ বাবে এক কাম কৰিব আৰু তেওঁলোকে সকলোৰে আগত সেই কথা ঘোষণা কৰে। তেওঁ তেওঁলোকক কয়, তেওঁ তোমাৰ ভৰি লৰচৰ কৰিবলৈ নিদিয়ে, যি তোমাক ৰাখে তেওঁ টোপনি নাহে। যিসকল লোকে উৎসৱৰ বাবে জিৰচালেমলৈ যায় তেওঁলোকৰ লগত তেওঁলোকৰ ডাক থাকিব, তেওঁলোকৰ বস্তুৰ যত্ন ল'ব। আৰু মালিকসকলে সকলো সময়তে চিন্তিত হৈ থাকিব যে যদি ডাকবোৰ টোপনি যায় তেন্তে কি হ'ব আৰু তেওঁলোকৰ বস্তুবোৰ চুৰ হৈ যায়। তামিল ভাষাত এটা প্ৰবাদ আছে যে শুই থকাসকলক আউটস্মাৰ্ট কৰিবলৈ ইফালে ইফালে ঘূৰি ফুৰা শিয়ালৰ জাক এটা আছে। আজিও প্ৰভুৱে আমাৰ ওপৰত চকু ৰাখিছে। ধূৰ্ত শিয়াল চৈতানৰ পৰা আমাক ৰক্ষা কৰিবলৈ তেওঁ শুই নাথাকে, টোপনিও নাথাকে, তেওঁ কেতিয়াও শুই নাথাকে আৰু তেওঁ টোপনিও নাহে। মহা জল প্লাৱনৰ দিনত তেওঁ নো আৰু তেওঁৰ পৰিয়ালক ৰক্ষা কৰিছিল। তীব্ৰ বৰষুণ আৰু প্ৰচণ্ড বানপানীৰ মাজতো তেওঁ শক্তিশালী জাহাজখনৰ দৰে থিয় হৈ আছিল। তেওঁ আপোনাক আৰু আপোনাৰ পৰিয়ালক ভয়ংকৰ ধ্বংসৰ আগতীয়া বিপদৰ পৰা ৰক্ষা কৰিব। তেওঁ নিজকে ভাঙিবলৈ দিলে তোমাক ৰক্ষা কৰিব। যিজনে লোটক চদুমৰ ধ্বংসৰ পৰা ৰক্ষা কৰিবলৈ হাতত ধৰিছিল তেওঁ আপোনাক পৰিত্ৰাণ কৰিবলৈ তেওঁ পবিত্ৰ আত্মা আছে। আদি পুস্তক 19:16 তেওঁ কেৱল আপোনাকহে ৰক্ষা কৰাই নহয় দিনে নিশাই আপোনাৰ বাবে অবিৰতভাৱে মধ্যস্থতা কৰে। শাস্ত্ৰই কৈছে ৰোমীয়া 8:26 সেই একেদৰে আত্মায়ো আমাৰ দুৰ্বলতা উপকাৰ কৰে, কাৰণ উচিত মতে কি প্ৰাৰ্থনা কৰিব লাগে সেই বিষয়ে আমি নাজানো, কিন্তু আত্মাই নিজে আমাৰ বাবে অনিৰ্বাচনীয় কেকনিৰে নিবেদন কৰে। যিজন যোছেফে নিজৰ ভাইসকলৰ কুপৰামৰ্শ আৰু হত্যা পৰিকল্পনা কৰা ৰক্ষা কৰিছিল, যিজনে যোছেফক গাঁতৰ পৰা উদ্ধাৰ কৰিলে, তেওঁ তোমাক দুষ্টৰ চকুৰ পৰা, ঈৰ্ষাৰ আত্মাৰ পৰা আৰু তোমাৰ বিৰুদ্ধে ৰচনা কৰা সকলো কুচক্ৰান্তৰ পৰা ৰক্ষা কৰিব। তেওঁ তোমাৰ মূৰটো ওপৰলৈ তুলি উচ্চ কৰিব। সিংহ, ভালুক আৰু গিলিয়াট আৰু চৌলৰ দৰে দুষ্ট মানুহ ডায়ুদৰ বিৰুদ্ধে আহিলেও প্ৰভুৱে তেওঁক চকুৰ আপেলৰ দৰে ৰক্ষা কৰে। আনকি যেতিয়া ডায়ুদে মৃত্যুৰ উপত্যকাৰ মাজেৰে যাবলগীয়া হৈছিল, আনকি যেতিয়া মৃত্যু ডায়ুদৰ পৰা মাত্ৰ এফুট দূৰত আছিল, তেতিয়া প্ৰভুৱে তেওঁক ৰক্ষা কৰিবলৈ শক্তি এৰি আছিল। ঈশ্বৰৰ সন্তানসকল বিশ্বাস কৰক যে একেজন প্ৰভুৱে তোমালোকক ৰক্ষা কৰিব। মন কৰিবলগীয়া ধ্যান কৰা সন্ধিয়াৰ বাবে যি পাঠ এহাল দ্বিতীয় বংশাৱলী 16:9 আহক আমি পাঠ কৰোঁ। কিয়নো জিহুৱালে যিসকল মন সিদ্ধ তেওঁলোকৰ পক্ষে নিজকে বলৱান দেখুৱাৰ বাবে জিহুৱাৰ চকু পৃথিৱীৰ চাৰিওফালে ভ্ৰমণ কৰে, কিন্তু ইয়াতে তুমি অজ্ঞানৰ কাৰ্য কৰিলা, কিয়নো এতিয়াৰ পৰা তেওঁ আমাৰ বিৰুদ্ধে যুদ্ধ হ'ব। আজি পবিত্ৰ বাক্য পঢ়াৰ যোগেদি প্ৰভু যিছে পৰ্তা সন্তা সকলো প্ৰতিষ্ঠা ৰখীমা কিবা আজি পলাহতা হ'ব, তাকালৈকে সকলো কথা হ'ব। ধন্যবাদ, আমেন হাগে সকলো।